প্ৰেমৰ নিমন্ত্ৰণ সদায় গ্ৰহণ কৰিবা। যদিও তাৰ কাষলৈ যোৱা পথটি ভবাৰ দৰেই সুগম নহয়। প্ৰেমৰ আলিংগনত নিজকে সমৰ্পণ কৰিবা। যদিও এই আলিংগনত লুকাই থকা অদৃশ্য তৰোৱালে যাতনা দিয়ে, খুচি কাটি তোমাক ৰাঙলী কৰে, তথাপি প্ৰেম সম্পৰ্কীয় সকলো কথাই বিশ্বাস কৰিবা। এৰা বিশ্বাসত ল'বা প্ৰেমক। কাৰণ ৰ'দালিয়ে আল ফুলে চুই থকা গছৰ কোমল আগবোৰৰ দৰেই ইও তোমাক স্পৰ্শৰে স্নেহ কৰে আৰু একেবাৰে শিপা পৰ্যন্ত বগাই তোমাক সাংঘাতিক ধৰণে বুজিব খোজে। লতাৰ দৰে মেৰিয়াই তোমাকে নিজৰ কৰি ল'ব খোজে। ৰক্ষা কৱচৰ দৰে সকলো ধৰণৰ দুৰ্যোগ দুৰ্ভাগ্যৰ পৰা বচাব খোজে। শুহি শুহি তিল তিলকৈ তোমাক নিজৰ মাজলৈ টানি নিব খোজে। তুমি প্ৰেমাসিক্ত নোহোৱালৈকে ই তোমাক নেৰে। তাৰ পাছত প্ৰেমৰ স্বৰ্গীয় মহানুভৱতাত তুমি ভাসমানৰ পৰ্যায় পাওঁতেই ই তোমাক ঐশ্বৰিকত্ব প্ৰদান কৰে। ঐশ্বৰিক সত্তাৰ দৰে দিব্য পোহৰেৰে তোমাক ই চমৎকৃত কৰি তোলে। প্ৰেম এনে এক মহৎ শক্তি যে ই তোমাক নিজৰ বিষয়ে খৰচি মাৰি ভাবিবলৈ বাধ্য কৰায়। অকল্পনীয় বিচাৰ বিবেচনাৰে তুমি নিজকে চালিজাৰি শুদ্ধ পথেৰে ধাৱমান হোৱাৰ সাহস আৰু পোহৰ লাভ কৰা। আৰু এনেদৰেই প্ৰেমৰ বাবে কেৱল প্ৰেমৰ বাবেই তুমি মহাজীৱনৰ অংশীদাৰ হৈ উঠিব পাৰা। প্ৰেমৰ বাবে তোমাক এনেদৰে পৰিপূৰ্ণ কৰি তোলাৰ বাহিৰে তাৰ আৰু আন একো অভিলাষ নাই। ই তোমাৰ পৰা বিনিময়ত একো নিবিচাৰে। সেয়ে তুমি কাহানিও তাৰ পৰা কেৱল শান্তি আৰু আনন্দই নিবিচাৰিবা। তেনে কৰিলে তুমি ঋতুহীন পৃথিৱীৰ বাসিন্দা হৈ পৰিবা। হাঁহি কান্দোন সকলো হৈ পৰিব অৰ্থহীন। সেয়ে নিজকে ভগৱানৰ হৃদয়ত কল্পনা কৰিবা। প্ৰেমে টানি নিয়া বাটেৰে আগুৱাই যাবা। প্ৰেম উপলব্ধিৰে কেতিয়াবা নিৰলে আহতো হ'বা, কিন্তু স্বেচ্ছাই আনন্দৰে চেনেহেৰে উদযাপন কৰিবা প্ৰতিটো দিন, প্ৰতিটো দুখমোকালি আৰু নিশা তেওঁৰ নামত উচৰ্গা কৰিবা। প্ৰতিটো দুপৰীয়া আৰু সন্ধ্যা প্ৰেমৰ পুলকৰ ধ্যানস্থ হ'বা। মনত ৰাখিবা, প্ৰেমৰ বলতহে তুমি মহাজীৱনৰ মাজত নিজৰ স্থিতি লাভ কৰিছা।